মাজুলীর জেঙ্গেরাই মুখত মর্মান্তিক ঘটনা। নৈত গা ধুবলৈ গৈ হলিল সমাধি এটি কিশোরৰ। মাজুলীর জেঙ্গেরাই মুখৰ বৰপমুৱা ঘাটত পুৱাতেই সংঘটিত হয় এক শোকাবহ ঘটনা। সমনীয়াৰ সৈতে গা ধুবলৈ গৈ সন্ধানহীন হৈ পৰে নামনিৰ বৰপমুৱাৰ ঘনকান্ত দলেৰ পুত্ৰ বিকাশ দলে নামৰ এটি 14 বছৰীয়া কিশোৰৰ। সমনীয়াৰ সৈতে খেৰকটীয়া নৈত পাৰ হোৱাৰ প্ৰতিযোগিতাত যে নিজকেই হেৰুৱাই পেলালে কিশোৰটিয়ে। পাৰ পাওঁ পাওঁ অৱস্থাতেই নৈৰ সোঁতত ডুব যায় কিশোৰটি। ঘটনাৰ পাছতেই জেঙেৰাই মুখৰ বৰপমুৱা অঞ্চলত শোকাকুল পৰিৱেশ। সন্তানক হেৰুৱাই শোকত ভাগি পৰিছে পিতৃ মাতৃ তথা আত্মীয় স্বজন। পুৱাই নৈ পাৰত পুত্ৰৰ অপেক্ষাত এনেদৰেই কান্দি কান্দি ব্যাকুল হৈ পৰিছে এইগৰাকী দুৰ্ভগীয়া মাতৃ। কিশোৰটিৰ অকাল মৃত্যুত কোনেও যেন সহজভাৱে মানি ল'ব পৰা নাই। ঘটনা সংঘটিত হোৱাৰ পাছতেই নৈ পাৰত ভিৰ কৰিছে অঞ্চলটোৰ শতাধিক লোকে। এইটো এটা মানে মৰ্মান্তিক ঘটনা বুলি ক'ব লাগিব। এইটো বৰপমুৱা নামনি বৰপমুৱা নিবাসী শ্ৰী ঘনকান্ত দলেৰ কেংকোদলী বুলি কয়, তেওঁৰ পুতেক দুটাজন আছিলে, তাৰে বৰপুত্ৰ আমাৰ বিকাশ দলে আৰু তেওঁৰ লগৰ ল'ৰা দুয়োজনে ৰাতিপুৱা প্ৰায় 7:30 বজাত ইয়াতে গা ধুব আহি তেওঁলোকে নৈখন পাৰ কৰিম বুলি পেলাই আছিলে। আৰু নৈখন পাৰ কৰোঁতে তেওঁলোকে দুয়োজনে সাঁতুৰিছিলে। সাঁতুৰি মাজৰ পৰা আকৌ তেওঁলোক দুটাই ঘূৰি আহিলে। ঘূৰি আহি সিজনে পাৰ পালেহি, কিন্তু সিজনে ঘূৰি আহি ইয়াৰ পৰা মানে পাৰ নাপালেগৈ। ইফালে ঘটনা সংঘটিত হৈ যোৱাৰ বহু সময়ৰ পাছতো ঘটনাস্থলীত উদ্ধাৰকাৰী দল উপস্থিত নোহোৱাত ক্ষুব্ধ হৈ পৰিছে একাংশ লোক। এখন নাৱৰেই খেৰকটীয়াৰ নৈত কিশোৰটিক বিচাৰি অভিযান চলাইছে SDRF বাহিনীয়ে। কোবাল সোঁত থকা নৈখনত এখন নাৱৰেই উদ্ধাৰ অভিযান চলোৱাত ক্ষোভ উজাৰিছে ৰাইজে। মানে অতি পৰিতাপৰ বিষয় যে এঘণ্টাৰ পাছতে SDRFৰ এখন নাও লৈ পেলাই এতিয়ালৈকে বিচাৰি আছে। কিন্তু এইটো আটাইতকৈ দুখৰ বিষয় যে এতিয়াৰ পৰ্যন্তলৈকে 2-3খন নাও ব্যৱস্থা কৰি দিব নোৱাৰাটো আটাইতকৈ দুৰ্ভাগ্যজনক কথা। কাৰণ যেনেকৈ পানীৰ সৈতে বৈ গৈ আছে, অন্তত এই ল'ৰাজনক আমি যদি অলপ সোনকালে ব্যৱস্থাটো কৰি দিব পৰা হ'লেহেঁতেন হয়তো তেওঁ জীৱিত অৱস্থাত পোৱাৰো এটা কথা আছিলে। কিন্তু তাকে নকৰি পেলাই দুই এটা মানে এটা SDRF নাও এটা বাহিনী পঠাই পেলাই যে আজি লেহেমীয়া গতিতে যিটো বিচাৰি আছে এইটো আটাইতকৈ দুৰ্ভাগ্যজনক কথা। প্ৰায় বহু সময় ধৰি অভিযান চলায়ো কিশোৰটিৰ সন্ধান উলিওৱাত ব্যৰ্থ হৈ পৰিছে SDRFৰ লোক। ইফালে জ্যেষ্ঠ পুত্ৰক হেৰুৱাই দিশহাৰা হৈ পৰিছে পিতৃ ঘনকান্ত দলে। ঘৰখনত এতিয়া এক বুজাব নোৱাৰা এক অসহনীয় পৰিৱেশ। আপোন বিকাশক হেৰুৱাই শোকস্তব্ধ হৈ পৰিছে গাঁওবাসী। কাৰো চকুলৈ যেন চাব নোৱাৰি সকলোৰে চকুত কেৱল চকুলো। মাজুলীৰ পৰা ৰজনীকান্ত বৰদলৈ সহযোগত News Tech Report, NB News.